কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্তাক। আৰু যেতিয়া বন বিভাগে বাঘ ধৰিবলৈ এটা পিঞ্জিৰা স্থাপন কৰিছে, কিন্তু আজিও পিঞ্জিৰাত বাঘ সোমোৱা নাই আৰু বাঘ এতিয়াও চাহ বাগিচাৰ ভিন্ন এলেকাত বিচৰণ কৰি আছে। কিন্তু পিঞ্জিৰাৰ ওচৰলৈ আজি কিছু সময় পূৰ্বে আহিছিল, কিন্তু পিঞ্জিৰাত প্ৰৱেশ নকৰিলে। এই মুহূৰ্তত এই বাগিচাৰ এজন শ্ৰমিক আছে, আমি তেওঁৰ পৰা প্ৰথমে জানিম, আজি বাঘ ওলাইছিল নাই? অঁ, এতিয়া ওলাইছিল বাঘ। কোনফালে ওলাইছিল? এই 17 নম্বৰ বাগান বুলি কথাত। কাৰ বাগান এখন? এইটো হেৰি কোম্পানী বাগান। কোম্পানী বাগান কলিয়াবৰ চাহ বাগিচা নহয়? হয় হয়, কলিয়াবৰ চাহ বাগিচা। কি বাঘ ওলাইছিল এইটো? ঢেকীয়াপতীয়া। কিমান ডাঙৰ? এইটো পোৱালি হয়, বেছি ডাঙৰ নহয়, মোৰটো ইমান ডাঙৰ আছে। চিতনালৈও আহিছিল বোলে? অঁ, এইফালেতো গম পোৱা নাই মই, খালি ইয়াত এতিয়া পাইছোঁ, সেইটোহে গম পাওঁ। মানে কি কৰিলে? আমি চবে পলাই গ'লোঁ, দেখি পেলাই বম চম ফুটাইছোঁ। এতিয়া কোনফালে গ'ল? এতিয়া এই হোলা ফালে নামি গৈছে। মানুহে কাম কৰি থাকোঁতে ওলাইছে? অঁ, আমি কাম কৰি আছোঁ তেতিয়া ওলাইছে। ছাগলী খাইছে নেকি? ছাগলী খোৱা নাই। অঁ, নিশ্চয়কৈ, যিহেতু এই যি অঞ্চল, যিহেতু এই অঞ্চলত বাঘ আছেই, বাঘ ইয়াত বাঘ ধৰিবলৈ পিঞ্জিৰা স্থাপন কৰিছে, কিন্তু এতিয়াও কিন্তু পিঞ্জিৰাত সোমোৱা নাই বাঘ। আৰু প্ৰায় এঘণ্টা পূৰ্বে এটা বাঘ পিঞ্জিৰাৰ কাষেদিয়ে গ'ল, কিন্তু পিঞ্জিৰাত প্ৰৱেশ নকৰিলে। আৰু তাৰপিছতো দেখা গৈছে পিঞ্জিৰাত প্ৰৱেশ নকৰা বাঘ এতিয়া বাগিচাৰ অন্য অংশত বিচৰণ কৰি আছে। আমি সেই চিত্ৰনলা বাগিচাতে আছোঁ, কামাখ্যা গাঁৱৰ প্ৰশান্ত পাঠক নামৰ লোকজনৰ চিত্ৰনলা বাগিচাতে আমি আছোঁ, যিহেতু ইয়াত এটা পিঞ্জিৰা স্থাপন কৰা আছে। আৰু এই পিঞ্জিৰা বাঘ সোমাবনে নাই সেয়া পৰৱৰ্তী সময়ত গম পোৱা যাব, কিন্তু বাঘ আহিছিল, কিন্তু এতিয়ালৈকে পিঞ্জিৰাত সোমোৱা নাই বাঘ। আৰু দেখা গৈছে এই মুহূৰ্তত বন বিভাগো সষ্টম হৈ আছে, আৰু তাৰ সমান্তৰালকৈ চাহ বাগিচাৰ বিভিন্ন এলেকাত বন বিভাগে টহল দি আছে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে। আৰু তাৰ আমি দেখুৱাই আছোঁ এই চিত্ৰনলা বাগিচাতে বাঘ কিছু সময় পূৰ্বে আহিছিল, পিঞ্জিৰাৰ কাষৰে বাঘটো গুচি গ'ল, কিন্তু পিঞ্জিৰাত প্ৰৱেশ নকৰিলে। তাৰপিছত ইয়াৰ পৰা কিছু দূৰ চাহ বাগিচাত বাঘটো মানুহে এটা সৰু পোৱালি বাঘ প্ৰত্যক্ষ কৰিছে, আৰু বাঘটো বাগিচা কাম কৰি থকা শ্ৰমিকে প্ৰত্যক্ষ কৰিছে। তাৰপিছত এতিয়াও কিন্তু এক আতংকময় পৰিৱেশে বিৰাজ কৰি আছে কলিয়াবৰ সোণাৰী কামাখ্যা অঞ্চলত, আৰু বাঘ বিভিন্ন ঠাইত বিচৰণ কৰিছে, কিন্তু বাঘ এই মুহূৰ্তলৈকে পিঞ্জিৰাবদ্ধ হোৱা নাই। আৰু বন বিভাগে বাঘটো নিৰীক্ষণ কৰি আছে বিভিন্ন অঞ্চলত, যিহেতু চাহ বাগিচাৰ অঞ্চল, লগতে হাবি জংঘল আছে, কামাখ্যা সংৰক্ষিত বনাঞ্চল আছে, এই আশে পাশে বাঘকেইটা বিচৰণ কৰি আছে। কিন্তু বাঘ এই চিত্ৰনলা বাগিচা যি য'ত ইয়াত স্থাপন কৰা আছে পিঞ্জিৰা, কিন্তু ইয়ালৈ এই মুহূৰ্তলৈ বাঘ অহা নাই। আমি এই স্থানৰ পৰা দেখুৱাই আছোঁ যে এই মুহূৰ্তলৈ কিন্তু পিঞ্জিৰাত আবদ্ধ হোৱা নাই এটাও বাঘ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।